Okay guys, good morning. So finally, rider karne ulalu. Okoman late hol mane video jodi upload due thakode. To video jodi upload di kine lahirire ulalu. To aru aje bisi dur no hoy. Mane actually Dhubri jo kotha asile kintu eta Dhubri na jao aru. Aje Gwalparte thaki dim. Gwalpara main townot. To ekane lahirire ulaisu bisi dur no hoy. Goi pam hunkale ke. Oke dekha asu kon kon ase. To ibhale Obilas, Aron Phabemot. Aru ibhale Jibon. Srilix, are to Sandeep? Bola. Toh ibhale shortcut hoy kene jao highway uthim. Jete fuel up to korai lo. Tip tumari kene di diba. Direct. To itar kane 500 taka bhoraisu. Aji eno bisi dur nohoy Gwalpara jam. To 500 taka hoy jabo lage. Ar nohole bhorai lom agot. So, বহুত দিনৰ পিছত এনেকে ফুল গিয়ারত আৰু এনেকে বেগ সেগ লৈ কেনে রাইডত গৈ আছো তো ভাল লাগি আছে কিবা এটা মই কিমান লাস্ট রাইড মই ডংভেলে গৈছিল ডংভেলে যোৱাৰ পিছত তেনেকে রাইড যোৱা হোৱা নাছিল ইয়াতে আছিল গুৱাহাটীৰ গুৱাহাটীৰ ওচৰে পাজৰে এনেকে ভিডিও বনাই আছিল তো আজি বহুত দিনৰ পিছত রাইডত উলাইছো এনেকে তো ভাল লাগি আছে লোৱাৰ আসাম রাইডত তোমালোকে মৰম দিবা বুলি আশা কৰিছো And সকলোকে লগ পাম বলে আশা কৰিছো লৈ যাও যিমানে স্পীডত যাও হিমানে মাইলেজটো আকো বেছি বেয়া দিব তো এখানে স্লো স্লোকে যাও কমান ভাল মাইলেজ পাম নহলে মোৰ বহুত তেল খাব 23 মাইলেজ দি আছে আজ ইটো রাইডটো স্পন্সরশিপ কৰিছে বাইকার শপে আসাম আৰু এক্সৰে তো তোমালোকৰ যদি কিবা রাইডিং গিয়ার গ্লোভস পেন বুট কিবা কিনিব থাকে তেতিয়া হলে বাইকার শপে আসাম কন্টাক্ট কৰিব পাৰা মই ডেসক্রিপশনত লিংক দি দিম আৰু সব দি দিম তো তোমালোকে গৈ কেনে কন্টাক্ট কৰি কেনে লৈ লব পাৰা বাকি গৰম কিন্তু পুৰা দিছে কি আমি গোৱালপৰা 3টা 4টা মানত গৈ পাম ধুনিয়াকে আৰু মানে কি হয় মাঝে মাঝে ৰুকি ৰুকি যোৱা হ'ব তো এখানে অকমান টাইম লাগিব নহলে তো এনে বেছি টাইম নালাগে ডিবিগেলৰ থাকিলে কিন্তু সাউণ্ড কিন্তু পুৰা সাউণ্ড দি আছে মই ট্রিপ মিটারটো জিরো কৰিবলৈ পাহৰি গৈছিল তো এতিয়া কৰি দিছো ওকে গাইস ট্রিপ মিটারটো জিরো কৰি ললো তো মই পাহৰি গৈছিল একচুয়ালি 7 কিলোমিটার মান আহিলো ৰুমৰ পৰা তো এতিয়া জিরো কৰি দিলো ওকে গাইস গুৱাহাটী পৰা উলাই দিলো তো কেদিন মানৰ কাৰণে বাই বাই গুৱাহাটী তো লোৱাৰ আসাম ৰাইডটো এক সপ্তাহৰ ভিতৰত কমপ্লিট হ'ব লাগে তো চাও এতিয়া হয়নে নহয় হলেও কেছ নাই নহলেও কেছ নাই মানে লাহে লাহেকে কৰিম মানে কি হয় কেতিয়াবা কেতিয়াবা প্লেনটো চেঞ্জ হৈ যায় না তো এইকাৰণে মানে কেতিয়াবা টাইমটো বেছিও লাগি যাব পাৰে কমো লাগি যাব মানে এইটোৱে কথা তো একো নাই টাইম লাগিলেও কেছ নাই তো ধুনীয়াকে লাহে লাহেকে কমপ্লিট কৰি আহিম এ ব্ৰো হা ব্ৰো হাই হাই আৰে ৰাণী গেটত ব্ৰক এজনমান আছিলে তো ইয়াতে অকণমান টাইম থাকিলোঁ কথা পাতিলোঁ
দেন তাহাতে এতিয়া অকণমান আগলৈকে থব যাম কৈছে আমাক মিৰ্জালৈকে মিৰ্জাটো কোনোবা ৰখি থকা বুলি কৈছে তোমালোকে যদি লগ কৰিব খোজা তেতিয়াহ'লে হাইৱেৰ কাষত থাকিবা তো হাতখন দাঙি দিলে গম পাই যাম ৰখি যাম নহ'লে কেতিয়াবা কি হয় মানে এনেকৈ ছাইডৰ পৰা মাত দিলেও শুনা পোৱা নহয় তো সেইকাৰণে হাতখন দাঙি দিলে আৰু মানে দেখা পোৱা হয় হেল্ল' হেল্ল' ভাল লাগিলে ব্ৰ তোমাৰ নামটো কোনফালে চাম তিনিটা তিনিটা কেমেৰা দিয়া দিয়া এইটো লা অঁ ব্ৰ বাই বাই তো ফেমিলি মেম্বাৰ লগ পাইছিলোঁ তো অকণমান টাইম ৰখিছিলোঁ তো এতিয়া গৈ থাকো এতিয়া চাগে দুটা কিমানবাৰ হ'ল নেকি গোৱালপাৰা গৈ পাওঁতে পাওঁতে যদি এনেকৈ ৰখি ৰখি যাওঁ তেতিয়াহ'লে আমাৰ 4:30 হৈ যাব ধুনীয়াকৈ মানে সন্ধিয়া সন্ধিয়া গৈ পাম আৰু তো অকণমান সোনকালে যাবলৈ চেষ্টা কৰোঁ কাৰণ তাত গৈ কিনে শ্ৰী সূৰ্য পাহাৰত এবাৰ যাম বুলি ভাবিছোঁ যদি সোনকালে গৈ পাওঁ আৰু ইনকেছ যদি সোনকালে গৈ নাপাওঁ তেতিয়াহ'লে অহাকালি মৰ্ণিং শ্ৰী সূৰ্য পাহাৰত আহি কিনে তাৰ পৰা এনেকৈ ওলাই যাম আৰু ধুবুৰীলৈ বুলি তো গম পাই থাকিবা ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'বা যদি এতিয়ালৈ ফ'ল' নাই কৰা তো তেতিয়াহ'লে লাইভ আপডেটবোৰ পাই থাকিবা ক'ত আছোঁ ক'ত নাই ক'ত থাকিম ক'ত নাথাকোঁ তো চব গম পাই থাকিবা সেইকাৰণে ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'বা ক'ত ক'ৰবাত ৰখি কিনে ব্ৰেকফাষ্টটো কৰি লওঁ বেয়া ভোক লাগিছে এতিয়া মানে টাইমটো হৈ গৈছে ন তেনেকৈ একো খোৱা নাই বাই বাই ব্ৰ অঁ থেংক ইউ অঁ ব্ৰ বাই বাই লগ পাম অঁ তো বুকুলহঁতে মিৰ্জালৈকে আহিছিলে তো তাহাঁতে গুচি গ'ল ইয়াৰ পৰা আগত গৈ কিনে ব্ৰেকফাষ্টটো কৰিব লাগিব ৰে বেয়া ভোক লাগিছে মানে আমি ৰুমৰ পৰা ওলোৱা 1.5 ঘণ্টামান হ'ল চাগে 1.5-2 ঘণ্টামান হ'ল কিন্তু এতিয়াও মিৰ্জাতে আছোঁ মিৰ্জা পাৰে হোৱা নাই এতিয়া বিজয়নগৰ পামহে মানে ৰখি ৰখি আহি আছোঁ যে সেইকাৰণে বহুত টাইম লাগিছে এতিয়া অকণমান সোনকালে যাওঁ নহ'লে গোৱালপাৰা গৈ পাওঁতে পাওঁতে বহুত ৰাতি হৈ যাব তো গাইজ ইয়াতে লাঞ্চটো কৰি লওঁ ভোক লাগিছে বহুত বেছি অ'কে গাইজ ইয়াতে ধুনীয়াকৈ লাঞ্চটো কৰি ল'লোঁ গাহৰিৰ লগত তো এতিয়া ওলাই দিওঁ আৰু বহুত বেছি লেট হৈ আছে মানে তো যাওঁ এতিয়া সোনকালে সোনকালে অকণমান ফাষ্ট যাব লাগিব এতিয়া ৰাইট ফাষ্ট এতিয়া দেৰি হৈ আছে তো এতিয়া অকণমান ফাষ্ট যাম কাৰণ বহুত বেছি দেৰি হৈ আছে মানে সন্ধিয়া হোৱাৰ আগতে শ্ৰীযুৰ্য পাহাৰ গৈ পালে ভাল আৰু তাতে কেইজনমান ভাইটিয়ে ৰখি আছে বোলে ৰাতিপুৱাৰ পৰা তো যাওঁ সোনকালে গাইজ এতিয়া অকণমান ফাষ্ট গৈ আছোঁ কাৰণ বহুত লেট হ'ল 5 বাজিলে ইয়াতে এতিয়া ধূপধৰা পাৰ হৈছোঁ তো ব্ৰহঁতে গোৱালপাৰা শ্ৰী সূৰ্য ৰখি আছে তো চাওঁ সন্ধিয়া হোৱাৰ আগতে যাবলৈ ট্ৰাই কৰোঁ তো গৈ পালেতো ভাল মানে একচুৱেলি আমি বহুত বেছি ৰখি ৰখি আহিছোঁ আৰু লাঞ্চ কৰাতে বহুত টাইম ৰখিব লগা হ'ল তো লাঞ্চ কৰাতে 2 ঘণ্টা নে 1.5 ঘণ্টা ৰখিব লগা হৈছে তাৰপিছত খাব পাইছোঁ তো সেইকাৰণে বহুত বেছি লেট হৈ গ'ল যি লেট হ'ল হ'ল কালিৰ পৰা এনেকুৱা নকৰোঁ নহ'লে কি হয় টাইমটো নিমিলে মানে ৫০০ টকা তেল ভৰাইছোঁ দুধনৈ আহি পাইছোঁ খতমৰে পুৰা ৱাৰ্ণিং দি দিছে অকণমান অকণমান মিছ মাৰিছে বাইকখন আগতে মোৰ ভিত্ৰিখন আগতে 300 টকাৰ তেলত বিন্দাছ হৈ যায় ফালি ফালি মোৰ আগতে ভিত্ৰিখন আগতে 300 টকাৰ তেলত বিন্দাছ মই গুৱাহাটীৰ পৰা আহিব ফালি ফালি আৰু নেক্সট ডে এবাৰ মই দুধনৈ ৰংজুলি আপডেট কৰিব পাৰোঁ আজি এইখনে 700 টকা তেল খাইছে ৰে কি লেতেৰা মাইলেজ দিছে ৰে এইখনে দুধনৈটো গুৱাহাটী 700 টকা তেল খাইলে মানে গোৱালপাৰা গৈ পাম মানে দুধনৈটো গোৱালপাৰা 700 টকা তেল আগত ভিত্ৰিখনত মোৰ 300 টকাত ধুনীয়া হৈ গৈছিল ৰে এইবিলাকৰ কাৰণে V3 MT বাইকবিলাক বহুত ভাল মানে তেলত বহুত পইচা বাচি যায়
ফাইনালি আহি পালো শ্রী সূর্য পাহাড়। তো বহুত লেট হয়ে গেল, তো লগর কেটা বহুত পিছত থাকি গৈছিল, তাহাতক রোকাতে রোকাতে বহুত লেট হয়ে গেল। তো জাস্ট আহি পালো শ্রী সূর্য পাহাড়। সবরে ডিমান্ড মই বলে এবার আরপিএম দিব লাগে আর বাইকের সাউন্ডটো, তো এবার শুনাই দিছো। খুললে বহুত সাউন্ড হয়, টিভি কারণে লগাই থাকি মানে এ নুখুলো নাকি তাকে তাকে থ্যাংক ইউ ব্রো, থ্যাংক ইউ দিয়া কোন দিয়া, বাই বাই সবাই, কালি লগ পাম। দিয়া হব, বাই বাই, কাল লগ পাম। অ ফাইনেলি গোয়ালপাড়া লগরটোর রুমত আহি পালো, তো আজি ইয়াতে থাকিম, দেন কালি রাতিপুৱা ইয়ারপাড়া ডুবুরি যাম। দেন গাইজ আজি কি কয় শ্রী সূর্য আহাতে বহুত লেট হয়ে গেল, তো যোনে যোনে রুকি আসিলা সো সরি, বহুত টাইম রখালো তোমালোক, আহিছা ভাল লাগিছে, সবকে লগ পালো, তো থ্যাংক ইউ সো মাছ গাইজ এনেকে মরম করার বাবে। এন্ড মই ভাবিছিলো এইটো ভিডিওটো কালি এড করিম বলে, কিন্তু এইটো ভিডিওটো এতিয়া এড করো মানে রেগুলার ভিডিও দিয়ে আছো ন, এইটো ভিডিওটো মর্নিং আপলোড দিম, তো এই কারণে ভিডিওটো এটা মই এডিট করো, ব্লগটো এন্ড করো, এখানে এন্ড করিল। তো কালি আমি ফার্স্ট শ্রী সূর্য যাম, দেন তারপর ধুবুরি যাম। এন্ড ইফালে ঈদর পুরা ধুনিয়াকে লাইটিং করে থাকে দিছে, তো ধুনিয়া লাগিছে পুরা সব ফালে লাইটে লাইট। আর ইফালে বাইকবিল পার্কিং এন করে দিছো, আহকালে লগ পাই আছো নতুন এটা ব্লগত, এন্ড তোমালক লগ পাই আছো রাস্তাত। তো বাই বাই গাইজ, নেক্সট ভিডিও লগ পাম।